Hello students, welcome to my YouTube channel Ssp Tuition Centre. Aje ami discuss korbo lisu class 10 or social science subject. E social science subject or jikhon rajniti bigyan kitab ase hei kitabot thoka prothom oddhayto aje ami ki korim discuss korim. Hei oddhayto naam hol Bharatiya Ganatantra. Ei Bharatiya Ganatantra thoka important question bilak aje ami ki korim discuss korim. তেনহলে আহক আজি আমি ভিডিওটো আৰম্ভ কৰো আজিৰ কোৱেশ্চন হল কোৱেশ্চন নম্বৰ 1 সার্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক আৰু গণৰাজ্য বুলিলে কি বুজা বহলাই লিখা তোমালোকে কিতাপত দেখিব পাৰিবা যে দিগল উত্তৰৰ প্ৰশ্ন তাত পাঁচটা কোৱেশ্চন দিয়া আছে এই কোৱেশ্চন বিলাক ভেৰি ভেৰি ইম্পৰটেন্ট হয় Saba previous year question saba, tumaloke, the putti bosore, tarpora etanata question, die. Ekarna, tumaloko koisu, ze e pasta, bhaldore, tumaloke question, porilova. Karon, hebila question, happily porica hog, inutest porica hog, aru, final poriketo, die, die, ekarna, ebila question, very, very important hoy. Ami already. MC a partor para MC question, BS type question, Tarpisot a partor, Ziman Kini question as a Ami short question be like Ami already discussed Kurisu, Hebila core video link, my a video to discuss Didim, Tumaloke Tarpora, Chilo Pariva. Aziamia Arambokorim is a Digol Uttar Postno as a Hebila over act number question to Azemki Alosanakurim. Hey question to Hall Sharbobhom Somasbadi Dormo Nirpeko. গণতান্ত্রিক আৰু গণৰাজ্য বুলিলে কি বুজা বহলাই লিখা ইয়াৰ উত্তৰ হল আনসার হল ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত থকা প্ৰতিটো শব্দৰ মাজত লুকাই আছে সংবিধানখনৰ আদৰ্শ দৰ্শন আৰু লক্ষ্য ইয়াত আৰুটো আমাৰ টাইপিংৰ কাৰণে মিষ্টেক হৈছে তোমালোকে এটো ঠিক কৰি লবা কি কৈছিল আমাৰ যে ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত থকা প্ৰতিটো শব্দৰ মাজত লুকাই আছে কি সংবিধানখনৰ আদৰ্শ লুকাই আছে তাৰ পিছত দৰ্শন আৰু লক্ষ্য প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি উল্লেখ কৰি সংবিধান প্ৰণেতাসকলে স্পষ্ট কৰিছে যে সংবিধানখনৰ ৰচক ভাৰতীয় জনগণ সংবিধান খন ভারতীয় জনগণ অর আৰু ভারতীয় জনগণই সংবিধানৰ আৰত থকা বৃহৎ শক্তি তেনে তোমালোকে বুজি পাইলা যে ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত থকা প্ৰতিটো শব্দৰ মাজত লুকাই আছে কি লুকাই আছে সংবিধান খনৰ কি লুকাই আছে আদৰ্শ লুকাই আছে দৰ্শন লুকাই আছে আৰু লক্ষ্য প্ৰস্তাৱনাত আমি ভারতীয় জনসাধাৰণে বুলি উল্লেখ কৰি সংবিধান প্ৰণেতাসকলে কি স্পষ্ট কৰিছে যে সংবিধানখনৰ ৰচক কোনে ভাৰতীয় জনগণ সংবিধানখন ভাৰতীয় জনগণৰ আৰু ভাৰতীয় জনগণেই সংবিধান আৰত থকা বৃহৎ শক্তি তাৰ পিছত কি কৈছে সোৱা কেনেকৈ লিখিবা যে প্ৰস্তাৱনাত থকা গুৰুত্বপূৰ্ণ শব্দকেইটা হল সার্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্রিক আৰু প্ৰজাতন্ত্ৰ এই আটাইকেইটা শব্দৰ মাজতে সংবিধানৰ আদৰ্শ প্ৰতিফলিত হৈছে এনেকৈ লিখিবা তাৰ পিছত তোমালোকে কি কৰিবা এক নম্বৰ দি বা এনেকৈ লিখিবা যে সার্বভৌম ভাৰতবৰ্ষ এখন সার্বভৌম ৰাষ্ট্ৰ ভাৰতবৰ্ষ এখন কি ৰাষ্ট্ৰ সার্বভৌম ৰাষ্ট্ৰ চমু উত্তৰ কোৱেশ্চন হ'ব পাৰে তোমালোকে এইদৰে ভালদৰে জানিবা ভাৰতবৰ্ষ এখন কি সার্বভৌম ৰাষ্ট্ৰ সার্বভৌমত্ব হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা তেনে তুমি বুজি পাইলা যে সার্বভৌমত্ব হৈছে কি ৰাষ্ট্ৰৰ কি সৰ্বোচ্চ ক্ষমতা অৰ্থাৎ বাহ্যিকভাৱে ভাৰতবৰ্ষ কোনো বিদেশী শক্তিৰ তলতীয়া নহয় আমাৰ ভাৰতবৰ্ষ কি নহয় কোনো বিদেশীৰ শক্তিৰ কি তলতীয়া নহয় আৰু আভ্যন্তরীণভাবে ভারতবর্ষ কোনো শক্তির দ্বারা পরিচালিত নহয় আমার ভারতবর্ষখন কি কইছে যে আমার কি কইছে বাহ্যিকভাবে আমার ভারতবর্ষখন কি কোনো বিদেশী শক্তির তলত নহয়
আৰু আভ্যন্তরীণভাবে আমাৰ ভারতবর্ষখন কি কোনো শক্তির দ্বারাও কি নহয় পরিচালিত নহয়। এটো আমার কি গল সার্বভৌম। নেক্সট কি আছে আমার সমাজবাদী। ভারতবর্ষ এখন সমাজবাদী রাষ্ট্র। ভারতবর্ষ এখন কি আমার রাষ্ট্র সমাজবাদী রাষ্ট্র হয়। ভারতবর্ষত মানুহর মাজত আয় ইনকাম মর্যাদা আৰু জীবন ধারণৰ মানদণ্ডৰ জৰিয়তে বৈষম্য অথবা অসমতা নাথাকিব। বৈষম্য আৰু কি নাথাকিব অসমতা নাথাকিব। উৎপাদনৰ আহিলাসমূহ জাতীয়করণ হ'ব। দেশৰ অর্থনীতি জনসাধাৰণে নিৰ্ধাৰণ কৰিব। দেশৰ অর্থনীতি কি কৰিব জনসাধাৰণে কি কৰিব নিৰ্ধাৰণ কৰিব পৰিচালনা কৰিব। কোনো পুঁজিপুতিৰ দ্বাৰা দেশৰ অর্থনীতি নিৰ্ধাৰণ নহ'ব। কোনো ধনী মানুহৰ দ্বাৰা কি আমাৰ এই ভাৰতবৰ্ষৰ অৰ্থনীতি কি নহ'ব নিৰ্ধাৰণ নহ'ব। তেনেহ'লে তুমি বুজি পাৰিলা যে সমাজবাদী কি। নেক্সট আছে আমাৰ কি ধৰ্ম নিৰপেক্ষ। তাৰপিছত নেক্সট লিখিবা কি ধৰ্ম নিৰপেক্ষ। ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ। ভাৰত আমাৰ এই ভাৰতবৰ্ষখন কি এখন যে ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ। ইয়াত চৰকাৰী ধৰ্ম বুলি কোনো ধৰ্ম নাথাকিব। আমাৰ ভাৰতবৰ্ষত সংবিধান কি সংবিধানত কি নাথাকিব যে ইয়াত কোনো চৰকাৰী ধৰ্ম বুলি কোনো ধৰ্ম নাথাকিব। চৰকাৰৰ দৃষ্টিত সকলো ধৰ্ম সমান। সংবিধান লেখা আছে কি আমাৰ যে চৰকাৰৰ দৃষ্টিত চৰকাৰী চোখত কি সকলো ধৰ্ম কি সমান। কোনো ধৰ্ম কম বেছি নহয় আৰু ধৰ্মৰ নামত কোনো বৈষম্য নাথাকিব। আৰু ধৰ্মৰ নামত কোনো বৈষম্য নাথাকিব। লগতে চৰকাৰে কোনো ধৰ্মৰ প্ৰতি আগ্ৰহ প্ৰদৰ্শন নকৰিব। তেনেহ'লে তোমালোকে বুজি পাৰিলা যে ধৰ্ম নিৰপেক্ষ কি। নেক্সট আছে আমাৰ কি গণতান্ত্ৰিক। গণতন্ত্ৰ কি কৈছে চোৱা যে ভাৰতবৰ্ষ এখন কি গণতান্ত্ৰিক ৰাষ্ট্ৰ। দেশৰ শাসন ব্যৱস্থা জনসাধাৰণৰ প্ৰতিনিধিৰ দ্বাৰা পরিচালিত হব। আমার দেশের যখন শাসন ব্যবস্থা সেইখান কি হব আমার জনসাধারণের প্রতিনিধির দ্বারা কি হব পরিচালিত হব। যেনক আমি ভোট দিই, ভোট দিয়ে আমি প্রতিনিধি বানাও, তেওঁৰ দ্বারা কি হয় আমার দেশখন পরিচালনা হয়। সেইখানে কৈছে যে দেশের শাসন ব্যবস্থা জনসাধারণের প্রতিনিধির দ্বারা কি হব আমার পরিচালিত হব। জনসাধারণে দেশের শাসন নিজের বাবে নিজেই চলাব আর প্রশাসন জনসাধারণের ওসরত কি থাকিব দায়বদ্ধ হব। তারপর কি কৈছে গণরাজ্য। পাঁচ নম্বরটা কি আমার কি গণরাজ্য। ভারতর বা রাষ্ট্রপতিজন রাষ্ট্রপ্রধানজন জনসাধারণের দ্বারা নির্বাচিত ব্যক্তি হব। আমার যে ভারতবর্ষর রাষ্ট্রপতিগী আছে এই রাষ্ট্রপতিগী কি হব লাগিব যে জনসাধারণের দ্বারা কি হব লাগিব নির্বাচিত হব লাগিব। তেও নিজে নিজে কি হব নোৱাৰিব রাষ্ট্রপতি হব নোৱাৰিব। রাষ্ট্রপ্রধানের পদবীটো বংশানুক্রমিক নহব। বংশানুক্রমিক মানে তোমালোকর যেনেকুৱা রজার লড়া ছোৱালী রজা হয় তার লড়া ছোৱালী লজা হয় তার লড়া ছোৱালী লজা হয় তেনে সেইটো কোৱা হয় বংশানুক্রমে বংশানুক্রমিক। এই রাষ্ট্রপ্রধানের পদবীটো যে রাষ্ট্রপতির যে পদবী আছে সেইটো কি নহব বংশানুক্রমিক নহব। মানে কি দেউতার পিছত লড়া তার লড়া তার লড়া তেনেকুৱা হয় কোনো কিবা কি হয় রাষ্ট্রপতি হয় তেনেকুৱা নহব বংশানুক্রমিক নহব। যেন রজার বেটা রজা তেনেকুৱা নহব। অথবা কোনোবাই বাছনি করা ব্যক্তিও নহব। আর অথবা কি হয়েছে যে মই বাছি দিলো মই এজনে আমার কি হব রাষ্ট্রপতি হব তেনেকুৱা নহব। তেনেহলে তোমালোকে বুজি পাৰিলা যে গণরাজ্য কি। ইয়ার পিছত তোমালোকে লিখিবা যে কেনেকৈ লিখিবা উপর ইয়ার উপরি প্রস্তাবনাত কি কৈছিল ইয়ার উপরি প্রস্তাবনাত উল্লেখ আছে যে ভারতর জনগণই দেশখনত ন্যায় স্বাধীনতা সমতা আর ভাতৃত্ববোধ প্রতিষ্ঠা করিব। ন্যায় স্বাধীনতা সমতা আর
ভাতৃত্ববোধ প্রতিষ্ঠার উল্লেখেরে সংবিধান প্রণেতাসকলে সংবিধানৰ আদৰ্শ আৰু লক্ষ্যক বিশেষভাৱে প্ৰতিফলিত কৰিছে। লাষ্টত তোমালোকে কি কৰিবা, পেৰা কৰি এইখিনি লিখি দিবা, তেনেহ'লে তোমালোকৰ এনচাৰটো ফুলফিল হ'ব। এইখিনি আছিল আজিৰ ভিডিঅ'। যদি তোমালোকে ভিডিঅ'খিনি ভাল লাগে তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্রাইব কৰিবা, বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিবা আৰু বেল আইকনটো দবাই ৰাখিবা, কাৰণ যেতিয়া মই নতুন নতুন ভিডিঅ' দিম লগে লগে তুমি তোমালোকে নটিফিকেশ্যন পাই যাবা। আৰু কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিবা। আৰু যিসকল ষ্টুডেণ্টে আমাৰ ভিডিঅ'টো আজি নতুন আমাৰ চেনেলত নতুন আহিছে, তেওঁলোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা। তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ইয়াতেই সামৰি মাৰিলোঁ। থেংক ইউ ছ' মাছ ভিডিঅ'টো সম্পূৰ্ণ দেখাৰ বাবে।